নমস্কার এটা বিশেষ খবৰৰ হৈতে ষ্টুডিঅত মই মনিখা নগাঁও জিলা কামপুৰৰ তেতেলিখৰাত আৰক্ষী ভয়ত নিশা নৈত জাপ দি সন্ধানহীন হৈ থকা এজন যুৱকৰ মৃতদেহ উদ্ধাৰ এই সন্দৰ্ভত চাওক আমাৰ এক বিশেষ প্ৰতিবেদন নগাঁও জিলাৰ কামপুৰৰ তেতেলিখৰাত আৰক্ষীৰ ভয়ত নিখাৰী নৈত জাপ দিয়া পাঁচজন যুৱকৰ ভিতৰত সন্ধানহীন হৈ থকা যুৱকজনৰ নাম দেৱাশিষ দাস অৱশেষত SDRF আৰু NDRFৰ দলে উদ্ধাৰ কৰে কৰ্মৰত যুৱানজনক বগলাজানৰ হাৰিয়া বান্ধত উদ্ধাৰ হৈছে মৃতদেহটো উল্লেখ্য যে এটা শিৱ মন্দিৰত যুৱককেইজনে আড্ডা দি থকা অৱস্থাত মন্দিৰত আৰক্ষী উপস্থিত হোৱাত মন্দিৰৰ বেৰ ফালি কাষতে থকা নিখাৰী নৈত জাপ দিয়ে যুৱককেইজনে নৈত জাপ দিয়া যুৱককেইজনৰ ভিতৰত দেৱাশিষ দাস নিৰুদ্দেশ হৈ আছিল আৰক্ষীয়ে মন্দিৰৰ ভিতৰতে যুৱককেইজনক মাৰপিট কৰাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে ৰাইজে দীৰ্ঘ সময় ধৰি কামপুৰ কঠীয়াতলী পথ অৱৰোধ কৰি আৰক্ষীৰ বৰ্বৰতাৰ বিৰুদ্ধে অভিযোগ তুলি নিশাই ৰাইজে তীব্ৰ প্ৰতিবাদ কৰে হোজাইৰ পৰা অৰুণ বৰাৰ প্ৰতিবেদন 7 News Now